ছাত্ৰীসকল, চোৱাচোন এটা মেজিক। এই ক'লা, এই হালধীয়া আৰু সেউজীয়া বেজীটো ইমান ডাঙৰ ফুটাটোত সোমোৱাব পৰা নাই ন? চিৰামিক চুম্বকো বোলে। এই চুম্বকৰ সহায়ত লাউডস্পীকাৰ তৈয়াৰ কৰা হয় আৰু বিভিন্ন ইলেক্ট্ৰনিক যন্ত্ৰ পাতি ইয়াক ব্যৱহাৰ কৰা হয়। ইতিমধ্যে দেখা পোৱা এই সকলোবোৰ চুম্বকক স্থায়ী চুম্বক বোলে। অৰ্থাৎ ইহঁতবোৰৰ চুম্বকত গুণবোৰ বহুদিনলৈ স্থায়ী হৈ থাকে। এইখন চোৱাচোন, ইলেক্ট্ৰমেগনেটিক ক্ৰেন, যাৰ সহায়ত গধুৰ গধুৰ লৌহজাতীয় সামগ্ৰীবিলাক দাঙি পেলাই বিভিন্ন ঠাইত ৰখা হৈছে। তোমালোকে বাৰু বিদ্যুৎ চুম্বকৰ নাম শুনিছানে? এই বিষয়ে আমি পিছত আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, কি ভাবিছা বাৰু? ঠিকেই ভাবিছা। এইটো তোমালোকৰ পাঠ্যপুথিৰ পাঠটি, যাৰ কথাই আমি অৱশেষত পাতিবলৈ গৈ আছোঁ। চুম্বকৰ আৱিষ্কাৰৰ কাহিনীও কিন্তু কিছু ইণ্টাৰেষ্টিং দেই। শুনাচোন বাৰু, সম্ভৱতঃ
কেইবা হাজার বছর আগৰ পৰাই মানুহে গম পাইছিল যে কিবা নিৰ্দিষ্ট অৱস্থানত ৰাখিলে কিছুমান শিলগুটিয়ে বা শিলে ইটোৱে সিটোক আকৰ্ষণ অথবা বিকৰ্ষণ কৰে। সেই শিলবোৰক লোডষ্টন বোলে। দৰাচলতে সেই শিলত আইৰণ অক্সাইড থাকে আৰু সেয়েহে শিলবোৰে চুম্বকৰ আচৰণ দেখুৱায়। এই লোডষ্টনকেইটাই ইটোৱে সিটোক আকৰ্ষণ কৰি আছে। আনহাতে এইটো লোডষ্টনে আকৌ অসংখ্য লোৰ গুৰিক আকৰ্ষণ কৰি জপৰাত হৈ আছে। এই লোডষ্টনে লোৰ বস্তুক আকৰ্ষণ কৰা বিষয়টো এটা অত্যন্ত কৌতূহলৰ বিষয় আছিলে সেইখিনি সময়ত, আৰু তাৰেই আকৰ্ষণ আছিল। বিজ্ঞানীবিলাকৰ এয়া চোৱাচোন, লোডষ্টনে কেনেকৈ আকৰ্ষণ কৰি ৰাখিছে লোৰ বস্তু কিছুমানক। বাৰু ছাত্ৰ ছাত্ৰীসকল, মনত তোমালোকৰ এই ভাৱটো অহা নাইনে যে এই মেগনেট নামটোনো ক'ৰ পৰা আহিল? শুনা, তাহানি গ্ৰীচ দেশৰ মেগনেছিয়া নামৰ যিখন টাউন আছিল, সেই নগৰৰ বিভিন্ন অঞ্চলত বহু পৰিমাণে এনেধৰণৰ লোডষ্টনবোৰ পোৱা গৈছিল, আৰু সেই মেগনেছিয়া নামটোৰ পৰাই মেগনেট নামটোৰ উৎপত্তি হৈছিল। ছাত্ৰ ছাত্ৰীসকল, পুৰণি প্ৰবাদ মতে খ্ৰীষ্টপূৰ্ব 2500 চনত চীন দেশৰ সেনাপতিয়ে কুঁৱলীৰ মাজেৰে ৰাস্তা উলিয়াই আগবাঢ়ি যাবলৈ নিজৰ সৈন্যবাহিনীক তেওঁ কি কৰিছিল, ওলোমাই ৰখা লেডষ্টোন এটা ব্যৱহাৰ কৰিছিল। পৰৱৰ্তী কালত এয়াই কম্পাছ যন্ত্ৰৰ আৱিষ্কাৰৰ আৰম্ভণি আছিল, আৰু চীনতেই কম্পাছ যন্ত্ৰৰ আৱিষ্কাৰ হৈছিল। ফটোকেইখনমান চোৱাচোন বাৰু। ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে আমি চুম্বকৰ বিষয়ে বিভিন্ন কথাবিলাক শিকিলোঁ হওক, এতিয়া চুম্বকৰ ধৰ্ম, চুম্বকৰ আচৰণ আদি এই কথাবিলাকৰ বিষয়ে আমি লগ আলোচনা কৰোঁ। আহা, চুম্বকে লৌহজাতীয় পদাৰ্থক আকৰ্ষণ কৰে। আনহাতে কিছুমান পদাৰ্থ যেনে চিলভাৰ, কপাৰ আদিক আকৌ বিকৰ্ষণহে কৰে। এতিয়া তোমালোকে ভালকৈ মন কৰা, এই যে দেখিছা চুম্বক এডালৰ দুই মূৰত চুম্বকৰ আকৰ্ষণ ক্ষমতা সৰ্বাধিক, অৰ্থাৎ লোৰ গুৰিবোৰ চুম্বকডালৰ দুয়ো মূৰত বেছিকৈ থোপ খাই আছে। জানানে এই দুই মূৰৰ নাম কি? এই দুই মূৰৰ প্ৰত্যেকৰে নাম হ'ল কি বাৰু? য়েছ, চুম্বক, মেৰু। আৰু এই দুই মেৰুৰ প্ৰাবল্যতা সৰ্বাধিক। ছাত্ৰীসকল, চুম্বকৰ প্ৰথম ধৰ্মটো আমি ইতিমধ্যে আলোচনা কৰিলোঁ। ইয়াৰ পিছৰখিনি আমি ইয়াৰ পৰৱৰ্তী খণ্ডটোত আলোচনা কৰিম হওক।